স্বাগতম জনাইছোঁ আপোনালোকক চেনেলটোলৈ। যদি প্ৰথমবাৰ আহিছে ছাবস্ক্ৰাইব কৰি লওক, বেল আইকনটো প্ৰেছ কৰি দিয়ক। অসমীয়া সংস্কৃতি কিমান সুন্দৰ, তাৰেই প্ৰতিফলন মই মোৰ ভিডিঅ'ত আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ। চৰাইবাহী যোৰহাটৰ তৃতীয় বাৰ্ষিক ৰঙালী বিহু সন্মিলনৰ এই সুন্দৰ অসমীয়া সংস্কৃতিৰ ভিডিঅ'টো চালে আপোনালোকে শেষলৈকে নোচোৱাকৈ থাকিব নোৱাৰিব। ভিডিঅ'টো চাই উঠি লাইক এটাটো কৰি দিব, লগতে কমেণ্ট বক্সত ভিডিঅ'টো কেনেকুৱা পালে লিখিও দিব। তেতিয়াহ'লে এতিয়া এই ভাল লগা ভিডিঅ'টো চাওঁ আহক। ধূপ বড়া আন্ধার রাতে গেলা দাওড়িয়া পিছল
চেনেলটো ছাবস্ক্ৰাইব কৰি পৰৱৰ্তী ভিডিঅ'সমূহ চাই থাকিব বুলি আশা কৰিছোঁ। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে আন্তৰিক ধন্যবাদ জনাইছোঁ।